পুরনিক বিদায়ী নতুনক আদরার সময় এয়া 2023 বর্ষক বিদায়ী 2024 বর্ষক আদরিবর ভাবে সকলো সাজু হৈছে 2023 বর্ষত রাজ্যের মুখ্যমন্ত্রী গৰাকীও বহুকেইটা কাম সম্পন্ন কৰিছে আৰু তাৰে ভিতৰত কেতামান উল্লেখযোগ্য কামৰ খতিয়ান আমি আপোনাৰ সন্মুখত দাঙি ধৰিব বিচাৰিছো রাজ্য মুখ্যমন্ত্রী গৰাকীয়ে সম্পন্ন কৰা কামৰ তালিকাত যদি প্ৰথমতে চাওঁ আমি শেহতীয়াকৈ আলফা আৰু চৰকাৰৰ মাজত যি শান্তি চুক্তি স্বাক্ষৰ হ'ল তাক আমি এটা অন্যতম উল্লেখযোগ্য কাম হিচাপে বিবেচনা কৰিব পাৰোঁ বিশেষকৈ মুখ্যমন্ত্ৰীৰ দৃষ্টিত বা এজন ৰাজনৈতিক নেতাৰ দৃষ্টিত মুখ্যমন্ত্ৰী এই ক্ষেত্ৰত সফল হ'ল ইতিমধ্যে পৰেশ বৰুৱাই কৈ দিছে যে এজন ৰাজনৈতিক নেতা হিচাপে যিখিনি কাম কৰিব লাগে সেয়া মুখ্যমন্ত্ৰীয়ে কৰিছে বাকী আলোচনাপতি আলফাৰ কথা অন্যফালে এৰিছোঁ বা সেই কথাক লৈ সেই বিষয়টোক লৈ বিভিন্নজনে বিভিন্ন মত অৱশ্যে পোষণ কৰি আছে মুখ্যমন্ত্ৰীৰ আন এক উল্লেখযোগ্য কাম হৈছে বাল্য বিবাহৰ বিৰুদ্ধে কঠোৰ আইন প্ৰণয়ন কৰা বিগত বৰ্ষত আমি দেখিছোঁ বাল্য বিবাহৰ বিৰুদ্ধে ৰাজ্য চৰকাৰে কেনেধৰণৰ তৎপৰতা গ্ৰহণ কৰিছিল আৰু বিশেষকৈ চৰ অঞ্চল গাঁও অঞ্চল বা যিকোনো অঞ্চলতে বাল্য বিবাহৰ বিৰুদ্ধে তীব্ৰ গতিত অভিযান চলিছিল তৃতীয়তে কেৱল বাল্য বিবাহ বুলিয়েই নহয় বহু বিবাহ ৰোধৰ ক্ষেত্ৰতো এক শক্তিশালী আইন প্ৰণয়নৰ বাবেও মুখ্যমন্ত্ৰীগৰাকীয়ে যৎপৰোনাস্তি চেষ্টা অব্যাহত ৰাখিছে বহু বিবাহ ৰোধৰ বাবে যিখিনি আইনী প্ৰক্ৰিয়া আছে সেই আইনী প্ৰক্ৰিয়াখিনি ইতিমধ্যে আৰম্ভ হৈ গৈছে চতুৰ্থটো সফলতা হৈছে ৰাজ্য মুখ্যমন্ত্ৰীগৰাকীৰ ড্ৰাগছ আৰু গো সৰবৰাহৰ বিৰুদ্ধে নিৰন্তৰ গতিত অভিযান চলোৱা ড্ৰাগছ আৰু গো সৰবৰাহকাৰীৰ বিৰুদ্ধে ৰাজ্যত কেনেধৰণৰ এক তীব্ৰ অভিযান চলি আছে সেয়া সমগ্ৰ অসমবাসীয়ে দেখিছে সেইটো এক অন্যতম সফলতা মুখ্যমন্ত্ৰীগৰাকীৰ আন এটা সফলতা হৈছে দুৰ্নীতিগ্ৰস্ত চৰকাৰী বিষয়া কৰ্মচাৰীৰ বিৰুদ্ধে শূন্য সহনশীল নীতি গ্ৰহণ কৰা বহু চৰকাৰী কৰ্মচাৰীক নাকি লগাবলৈ সক্ষম হৈছে বহু চৰকাৰী কৰ্মচাৰীৰ হাত দঙা আমি দেখিবলৈ পাইছোঁ বিশেষকৈ উৎকোচ গ্ৰহণ কৰি হাতেলোতে ধৰা পৰাৰ পাছত সেইসকল চৰকাৰী কৰ্মচাৰীৰ কি অৱস্থা হৈছে সেয়া অসমবাসীয়ে 2023 বৰ্ষত ভালদৰে দেখিলে এনেদৰে 2023 বৰ্ষটো পাৰ হ'ল আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে এনেধৰণৰ বহুকেইটা কাম সম্পন্ন কৰিলে সকলোৱে আশা কৰিছে 2024 বৰ্ষটো মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু অধিক সবল স্থিতি গ্ৰহণ কৰক আৰু বেআইনী কাৰ্যকলাপৰ বিৰুদ্ধে অতি কঠোৰ পদক্ষেপ গ্ৰহণ কৰক পুৰণিক বিদায়ী নতুনক আদৰাৰ সময় এয়া 2023 বৰ্ষক বিদায়ী 2024 বৰ্ষক আদৰিবৰ বাবে সকলো সাজু হৈছে 2023 বৰ্ষত ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীও বহুকেইটা কাম সম্পন্ন কৰিছে আৰু তাৰে ভিতৰত কেইটামান উল্লেখযোগ্য কামৰ খতিয়ান আমি আপোনাৰ সন্মুখত দাঙি ধৰিব বিচাৰিছোঁ ৰাজ্য মুখ্যমন্ত্ৰীগৰাকীয়ে সম্পন্ন কৰা কামৰ তালিকাত যদি প্ৰথমতে চাওঁ আমি শেহতীয়াকৈ আলফা আৰু চৰকাৰৰ মাজত যি শান্তি চুক্তি স্বাক্ষৰ হ'ল তাক আমি এটা অন্যতম উল্লেখযোগ্য কাম হিচাপে বিবেচনা কৰিব পাৰোঁ বিশেষকৈ মুখ্যমন্ত্ৰীৰ দৃষ্টিত বা এজন ৰাজনৈতিক নেতাৰ দৃষ্টিত মুখ্যমন্ত্ৰী এই ক্ষেত্ৰত সফল হ'ল ইতিমধ্যে পৰেশ বৰুৱাই কৈ দিছে যে এজন ৰাজনৈতিক নেতা হিচাপে যিখিনি কাম কৰিব লাগে সেয়া মুখ্যমন্ত্ৰীয়ে কৰিছে বাকী আলোচনাপতি আলফাৰ কথা অন্যফালে এৰিছোঁ বা সেই কথাক লৈ সেই বিষয়টোক লৈ বিভিন্নজনে বিভিন্ন মত অৱশ্যে পোষণ কৰি আছে মুখ্যমন্ত্ৰীৰ আন এক উল্লেখযোগ্য কাম হৈছে বাল্য বিবাহৰ বিৰুদ্ধে কঠোৰ আইন প্ৰণয়ন কৰা বিগত বৰ্ষত আমি দেখিছোঁ বাল্য বিবাহৰ বিৰুদ্ধে ৰাজ্য চৰকাৰে কেনেধৰণৰ তৎপৰতা গ্ৰহণ কৰিছিল আৰু বিশেষকৈ চৰ অঞ্চল গাঁও অঞ্চল বা যিকোনো অঞ্চলতে বাল্য বিবাহৰ বিৰুদ্ধে তীব্ৰ গতিত অভিযান চলিছিল তৃতীয়তে কেৱল বাল্য বিবাহ বুলিয়েই নহয় বহু বিবাহ ৰোধৰ ক্ষেত্ৰতো এক শক্তিশালী আইন প্ৰণয়নৰ বাবেও মুখ্যমন্ত্ৰীগৰাকীয়ে যৎপৰোনাস্তি চেষ্টা অব্যাহত ৰাখিছে বহু বিবাহ ৰোধৰ বাবে যিখিনি আইনী প্ৰক্ৰিয়া আছে সেই আইনী প্ৰক্ৰিয়াখিনি ইতিমধ্যে আৰম্ভ হৈ গৈছে চতুৰ্থটো সফলতা হৈছে ৰাজ্য মুখ্যমন্ত্ৰীগৰাকীৰ ড্ৰাগছ আৰু গো সৰবৰাহৰ বিৰুদ্ধে নিৰন্তৰ গতিত অভিযান চলোৱা ড্ৰাগছ আৰু গো সৰবৰাহকাৰীৰ বিৰুদ্ধে ৰাজ্যত কেনেধৰণৰ এক তীব্ৰ অভিযান চলি আছে সেয়া সমগ্ৰ অসমবাসীয়ে দেখিছে সেইটো এক অন্যতম সফলতা মুখ্যমন্ত্ৰীগৰাকীৰ আন এটা সফলতা হৈছে দুৰ্নীতিগ্ৰস্ত চৰকাৰী বিষয়া কৰ্মচাৰীৰ বিৰুদ্ধে শূন্য সহনশীল নীতি গ্ৰহণ কৰা বহু চৰকাৰী কৰ্মচাৰীক নাকি লগাবলৈ সক্ষম হৈছে বহু চৰকাৰী কৰ্মচাৰীৰ হাত দঙা আমি দেখিবলৈ পাইছোঁ বিশেষকৈ উৎকোচ গ্ৰহণ কৰি হাতেলোতে ধৰা পৰাৰ পাছত সেইসকল চৰকাৰী কৰ্মচাৰীৰ কি অৱস্থা হৈছে সেয়া অসমবাসীয়ে 2023 বৰ্ষত ভালদৰে দেখিলে এনেদৰে 2023 বৰ্ষটো পাৰ হ'ল আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে এনেধৰণৰ বহুকেইটা কাম সম্পন্ন কৰিলে সকলোৱে আশা কৰিছে 2024 বৰ্ষটো মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু অধিক সবল স্থিতি গ্ৰহণ কৰক আৰু বেআইনী কাৰ্যকলাপৰ বিৰুদ্ধে অতি কঠোৰ পদক্ষেপ গ্ৰহণ কৰক